মাছ খাবলৈ মন গ'ল তো বজাৰলৈ গ'লোঁ মাছ আনিলোঁ মাছখিনিও ধুনীয়াকৈ পানীত ধুই কৰি ল'লোঁ আৰু হালধি নিমখ সানিলোঁ প্ৰথমতে মই মাছখিনি ফ্ৰাই কৰি ল'ম এতিয়া এইটো কেৰাহীটো মই পাতি লৈছোঁ লৰাই নাথাকিব তেলো নাছিলে তেলখিনি মই পাতি লৈছোঁ কেৰাহীটোৰ পৰা এতিয়া গৰম হৈ গ'ল কেৰাহীটোত মই এতিয়া তেলখিনি দি দিলোঁ তাৰপিছত ফ্ৰাই কৰিম লগতে মই ফুলকবিটো কাটি ল'লোঁ সৰিয়হ কেইটামানো মই গিলাচটোত কোমলাবৰ কাৰণে তিয়াই দিলোঁ এয়া বেছি পৰ নৰখালোঁ মিক্সাৰ মেচিনটোত আকৌ মই মাছখিনিৰ লগত ধুনীয়াকৈ সানি ল'লোঁ কাৰণ ফ্ৰাই কৰিম মিলি যাবৰ কাৰণে মই এতিয়া টিফিনটোত ভৰাই লৰাই দিছোঁ এয়া হৈ গ'ল এতিয়া মাছখিনি ফ্ৰাই কৰি দিছোঁ এয়া মই বইল কৰিবৰ কাৰণে ধুনীয়াকৈ ধুই ল'লোঁ ইয়াত প্ৰেছাৰ কুকাৰটোত মই দি দিছোঁ অলপ মই বইল কৰিম কাৰণ ইয়াত পোক সোমাই থাকে কিবা কিবি হৈ থাকে সেইটো এতিয়া মোৰ মাছ হৈ গৈছে এতিয়া মই অলপ লৰাই দিছোঁ হৈ গ'ল মোৰ এতিয়া আলু কাটিছোঁ চুৰিখনটো ধাৰ নাই ধাৰ কৰি লৈছোঁ এয়া মই আলুটো কাটি দিছোঁ এটা আলুৱে দিছোঁ বেছি নিদিওঁ এয়া মই এতিয়া বইল হ'বৰ কাৰণে বঢ়াই দিছোঁ হৈ গ'ল মোৰ বইল অলপ ৰখাৰ পিছত বইল হৈ গ'ল মোৰ এতিয়া ৰেডি কৰি লৈছোঁ সকলোখিনি এয়া মাছো ফ্ৰাই কৰি অৱস্থাত মোৰ হৈ গ'ল আৰু গেছটো মই জ্বলাই দিলোঁ এতিয়া কেৰাহীটো মই পাতি দিলোঁ এতিয়া যদি আকৌ নৰসিংহ পাত দুটামানো মই ছিঙি লৈছোঁ মোৰ বনোৱা পদ্ধতিটো বেলেগ দেই মই তেলত আকৌ নৰসিংহ পাত নিদিওঁ পাছতহে দিম মই এতিয়া এয়া সকলোখিনি মই কাষতে ৰখাই ল'লোঁ এয়া মই তেল দিছোঁ কেৰাহীতে তাৰপিছত তেল তাতে মই পিঁয়াজ দিম সকলোখিনি দি দিম আৰু এতিয়া আকৌ মই সৰিয়হৰ লতাখিনিৰ লগত মানে সানি দিছোঁ আলু ফুলকবিখিনি ধুনীয়াকৈ মই সানি ল'লোঁ মিলাই ল'লোঁ আৰু এয়া মই পিঁয়াজ দিছোঁ তাৰপাছতে মই পিঁয়াজখিনি ফ্ৰাই হোৱাৰ পাছতে মই চব্জিটো বহাই দিম এয়া মই দিছোঁ জিৰা এতিয়া আকৌ জিৰা পাউডাৰ আকৌ তাত জিৰা পাউডাৰখিনি অকণমান দি দিম আৰু কাৰণ টেষ্ট হ'ব ন জিৰাটো দিলে ভাল লাগে আৰু খাই পেলাই সোৱাদ এটা আহে ফ্ৰাই হৈ গ'ল মোৰ এতিয়া পিঁয়াজ এতিয়া আকৌ হালধি অকণমান দিম আকৌ জলকীয়া পাউডাৰ দিম আকৌ জলকীয়া পাউডাৰ দি দিছোঁ অলপ তাকো হালধি পাউডাৰ অকণ দিছোঁ হৈ গ'ল এতিয়া সকলোখিনি এতিয়া মই দি দিলোঁ চব্জি ফুলকবি আৰু আলু আকৌ নিমখ অলপো দি দিছোঁ আৰু নিমখ দিয়া নাই তো আগতেও দি দিছোঁ আপোনালোকে এনেকৈ বনায় নে কিদৰে বনায় মোৰ দৰেই বনায় নে কি জনাব দেই কমেণ্টত এতিয়া মই ঢাকি থৈ দিলোঁ আকৌ অলপ পিছত মই নৰসিংহ পাতখিনি মই দি দিছোঁ আকৌ বিলাহীও দি দিলোঁ মই লগতে কাৰণ ভাল লাগিব টেঙা অকণ বিলাহী দি দিছোঁ তো এয়া মোৰ হৈ গৈছে আৰু এতিয়া মই ইয়াত দিম এয়া আদা নহৰু পিচি থৈছিলোঁ এয়া মই দি দিলোঁ এতিয়া দিছোঁ অলপ গৰম মছলা পাউডাৰ কাৰণ সোৱাদ এটা আহিব এতিয়া দি পেলাই মই লৰাই দিছোঁ এয়া অলপ পৰ ঢাকি থোৱাৰ পিছত আকৌ মই অলপ পিছত মই এয়া পানী অলপ দি দিলোঁ আৰু এয়া মই মাছৰ পিচকেইটা দি দিলোঁ বেছি নিদিওঁ 4-2মান দিম আৰু কাৰণ ৰুমত মানুহ 3টা আৰু ইয়াৰ লগতে ফিছ কাৰী মছলাটো দি দিছোঁ
অলপ লৰাই দিছোঁ কাৰণ মিলি যাব লাগিব। অৱশেষত মোৰ ৰেচিপি তৈয়াৰ হৈ গ'ল। তো ভিডিঅ'টো ইমানতে আছিলে। চ' ভাল লাগিলে লাইক এটা কৰি দিব আৰু মইখিনি বনাই হোৱাৰ পিছত আৰু মই কাঁহখিনি মুচি দিছোঁ কাৰণ লেতেৰা হৈছে নহয়। কাৰণ কিটচেন ৰুমটো লেতেৰা দেখিলে ভাল নালাগে কাৰণ খোৱা বস্তু যিহেতু বনোৱা হয়।